নমস্কাৰ, মই আজি আপোনালোকক এটা বিষয়বস্তু দাঙি ধৰিব খুজিছোঁ। সেই বিষয়বস্তু হ'ল যে বৰ্তমান সময়ত আমি যে নিবনুৱা ভয়াৱহ নিবনুৱা সমস্যাৰ সন্মুখীন হৈ আছোঁ, তাৰ পিছতো কিন্তু এটা ক্ষেত্ৰত, এখন বিশেষ ক্ষেত্ৰত, এটা ছেক্টৰত আজিও বহুত ভেকেঞ্চিজ থকাৰ পাছতো উপযুক্ত আমাৰ অসমৰ যুৱক নথকাৰ কাৰণে, যুৱক বা যুৱতী নথকাৰ কাৰণে বাহিৰৰ পৰা বহু যুৱক যুৱতী আহি আমাৰ ইয়াত কাম কৰিব পাৰিছে। সেইকাৰণে এই ছেক্টৰটোৰ ক্ষেত্ৰত মই অসমীয়া যুৱক যুৱতীসকলক কিছু পৰিমাণে ইণ্টাৰেষ্ট শ্ব' কৰিবৰ কাৰণে মই অনুৰোধ কৰি এই ভিডিঅ'টো আপোনালোকক দিছোঁ। এই ছেক্টৰটো হ'ল যে চেলুন এণ্ড ৱেলনেছ বা বিউটি এণ্ড ৱেলনেছ। এই ছেক্টৰটোত বৰ্তমান সময়ত বিশেষকৈ হেয়াৰ ড্ৰেছাৰ বা হেয়াৰ ষ্টাইলিষ্ট বুলি যাক কোৱা যায়, বা মেকআপ আৰ্টিষ্ট, এই ক্ষেত্ৰখনত আমাৰ অসমত বা নৰ্থ ইষ্টৰ কোনো যুৱক যুৱতীয়ে বিশেষ ইণ্টাৰেষ্ট দেখা পোৱা নাযায়। তাৰ কাৰণে বহু হাজাৰ হাজাৰ যুৱক যুৱতী UP, বিহাৰ, হাৰিয়ানা, পঞ্জাব আদিৰ পৰা আহি আমাৰ ইয়াত কাম কৰি আছে। আৰু এই হেয়াৰ ডিজাইনাৰ বা হেয়াৰ ষ্টাইলিছৰ ক্ষেত্ৰত মই এটা কথা ক'ব খোজোঁ যে বোধহয় আমাৰ অসমৰ যুৱক যুৱতীসকলৰ সেই কথাটো নাজানে যে এজন হেয়াৰ ড্ৰেছাৰ বা এজন হেয়াৰ ষ্টাইলিছৰ চেলাৰী আৰু জব ছেটিছফেকশ্যন যে যথেষ্ট। চেলাৰীৰ কথা যদি ক'বলৈ যাওঁ, দৰমহাৰ কথা যদি ক'বলৈ যাওঁ, তে এজন হেয়াৰ ড্ৰেছাৰৰ ষ্টাৰ্টিং চেলাৰী 15-20,000 হয়। জব ছেটিছফেকশ্যন পোৱা যায়, তাৰ উপৰিও চাকৰিটো যথেষ্ট আৰামৰ ছিটিং জব। তাৰপিছতো আমাৰ অসম বা নৰ্থ ইষ্টৰ যুৱক যুৱতীসকলে এই ক্ষেত্ৰত বিশেষ ইণ্টাৰেষ্ট শ্ব' কৰা দেখা পোৱা নাই। বিশেষকৈ মেকআপ আৰ্টিষ্টৰ ক্ষেত্ৰতো একেধৰণৰ কথাই। মেকআপ আৰ্টিষ্ট অৱশ্যে কিছু পৰিমাণে অসমৰ যুৱক যুৱতী আহিছে, কম হ'লেও, কিন্তু হেয়াৰ ড্ৰেছৰ ক্ষেত্ৰত আজিও 15,000 ভেকেঞ্চিজ আছে অসমত, যি ভেকেঞ্চিজ পূৰাবৰ কাৰণে আমি বাহিৰৰ পৰা যুৱক যুৱতী আনিব লগা হৈছে। আৰু এজন যুৱকৰ, হেয়াৰ ড্ৰেছাৰ কৰি থকা এজন যুৱকৰ বাকী সা সুবিধাৰ লগতে চেলাৰীৰ কথা যদি ধৰা যায়, তেতিয়া এজন বাহিৰৰ যুৱকে মাহেকত 25,000-30,000 টকা মিনিমাম আমাৰ ইয়াৰ পৰা লৈ গৈ থাকে। সেইকাৰণে মই অসমৰ যুৱক যুৱতী তথা নৰ্থ ইষ্টৰ যুৱক যুৱতীসকলক অনুৰোধ কৰিব বিচাৰিছোঁ যে এই ক্ষেত্ৰটোত আমি অকণমান নিজকে আত্মনিয়োগ কৰিবলৈ চেষ্টা কৰিব লাগে। কৰ্মই আমাৰ ধৰ্ম, কামত আমাৰ একো লাজ নাই। আৰু এই প্ৰফেশ্যনটোৰ যোগেদি কিন্তু বৰ গ্লেমাৰাছ প্ৰফেশ্যন হয়, এইটো গ্লেমাৰাছ প্ৰফেশ্যন হয়, যথেষ্ট টকা পইচাও আছে, তাৰ উপৰিও বোধহয় সৌন্দৰ্যৰ ক্ষেত্ৰত কাম কৰিবৰ কাৰণে বহুতে হয়তো আগ্ৰহী হ'ব। বিশেষ নকওঁ, মই এইখিনি কৈছোঁ। আৰু ইয়াৰ কাৰণে মই যোৰহাট আৰু গুৱাহাটীত বৰ্তমান সময়ত দুটা ইনষ্টিটিউট অলৰেডি স্থাপিত কৰিছোঁ আৰু ইয়াত শিক্ষা চলি আছে। যোৰহাটৰ ফুকনালী অপজিট লক্ষ্মী কনষ্ট্ৰাকশ্যন বৰুৱা চাৰিআলি আৰু গুৱাহাটী সুন্দৰপুৰ সুৰুজমুখী পথ, এই দুটা জেগাতে ভিনটেজ ইনষ্টিটিউট অফ বিউটি টেকনলজি নামে দুটা ইনষ্টিটিউট ষ্টাৰ্ট কৰিছোঁ। যোৰহাটত অৱশ্যে আজি 3 বছৰ হৈ গ'ল। ইনষ্টিটিউটটোৰ যোগেদি আপোনালোকে এই ক্ষেত্ৰখনত প্ৰৱেশ কৰাৰ সুবিধা ল'ব পাৰিব।